ক্ৰমাৎ জলবায়ু পৰিৱৰ্তনে জটিল কৰি তুলিছে সমগ্ৰ বিশ্বৰ এই পৰিস্থিতি। এফালে উৎকট গ্ৰীষ্ম প্ৰবাহে, আনফালে প্ৰচণ্ড শীতৰ প্ৰকোপ। গোলকীয় উষ্ণতাই যেন ক্ৰমাৎ জটিলৰ পৰা জটিলতৰ কৰি তুলিছে বিশ্ব নাগৰিকৰ জীৱন যাত্ৰা। তেনে সময়তে সমগ্ৰ বিশ্বলৈ অশনি সংকেত কঢ়িয়াই আনি উদগীৰণ ঘটিছে বিশ্বৰ বহুকেইটা জীৱিত আগ্নেয়গিৰিত। বিগত 3টা সপ্তাহত উদগীৰণ ঘটিছে 4টাকৈ আগ্নেয়গিৰিত। হাৱাই দ্বীপৰ মাউনা লোৱা, ইণ্ডোনেছিয়াৰ মাউণ্ট চেমেৰু, চিলিৰ লাছকাছাৰ পাছত এবাৰ উদগীৰণ ঘটিল গুৱেটামালাৰ ফুৱেগু আগ্নেয়গিৰি। ফুৱেগু আগ্নেয়গিৰি মধ্য আমেৰিকাৰ সক্ৰিয় আগ্নেয়গিৰিৰ ভিতৰত এটা অন্যতম সক্ৰিয় আগ্নেয়গিৰি। শনিবাৰে নিশা হঠাৎ উদগীৰণ হ'ল এই ফুৱেগু আগ্নেয়গিৰিটো। উদগীৰণৰ পাছতেই গলিত লাভা বিয়পি পৰিল কাষৰীয়া অঞ্চলসমূহলৈ। সমগ্ৰ গুৱেটামালা অঞ্চলৰ জনজীৱনলৈ ভাবুকি কঢ়িয়াই আনিলে এই আগ্নেয়গিৰিয়ে। ইতিমধ্যে কাষৰীয়া অঞ্চলৰ পৰা নিৰাপদ দূৰত্বলৈ লৈ যোৱা হৈছে লোকসকলক। বন্ধ কৰি দিয়া হৈছে দেশখনৰ বৃহৎ বিমানবন্দৰ লা অৰুৰু আন্তৰ্জাতিক বিমানবন্দৰ। বন্ধ কৰি দিয়া হৈছে গুৱেটামালাৰ দাঁতি কাষৰীয়া ৰাজপথো। ইয়াৰ পূৰ্বে 2018 চনতো উদগীৰণ ঘটিছিল ফুৱেগা আগ্নেয়গিৰিৰ। শেহতীয়াকৈ বিশ্বৰ বিভিন্ন প্ৰান্তত সক্ৰিয় আগ্নেয়গিৰিৰ উদগীৰণ হোৱা ঘটনাই স্বাভাৱিকতে চিন্তাত পেলাইছে পৰিৱেশ বিজ্ঞানীসকলক।